নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছো ভেলেণ্টিনা বৰ্মন ইউটিউব চেনেললৈ। তো আজি মই কি কৰো চাই থাকক। গুড মৰ্ণিং, 10টা বাজিলে এতিয়া মোৰ গুড মৰ্ণিং হৈছে। বহুত গাটো বেয়া, ৰাতি শুৱা উঠিলো 5টা বজাত, উঠিলো মাথা ঘূৰালে অকণ বোলো ৰেষ্ট লওঁ, শুলো যে শুলো একেবাৰে 10টাত। গুড মৰ্ণিং, এতিয়া 10টাতো চবৰে গুড মৰ্ণিঙে আৰু। আজিতো মোৰ অফিচ যোৱা নহ'ল, ইভিনিং যাম, আৰু দুয়াৰে বেলেগ কাম একো নাই, শ্বুটিং আছে। বলক চেৰু, এইটো আমাৰ চেৰু, গুড মৰ্ণিং। আমাৰ ঘৰত মা আছে, দেউতা আছে, দাদা, মই আৰু আমাৰ ঘৰৰ সৰু ল'ৰাটো চেৰু। কি টোপনি লাগি আছে তোৰ? এই 10টাতো উৎসাহ নাই। বাপ্পা ঐ, টোপনি নাভাঙে নেকি তোৰ? ই তামাম এলেহুৱা মানুহ আহিলে খালি পলাব জানে, গৈ একদম বিচনাৰ তলত। আৰু কি ক'ম আৰু, অকল কোলাত উঠি ঘূৰি ফুৰে। ৰব, এটা নমুনাও দেখাই আছো। ও আৰাম চাতা, কলাত চিচি ফুৰিব যায় হা চেৰু। ঐচিৰু, ঐচিৰু, হি পপু যাবি কত? হে পপু, বা আৰাম, তই নাম, মই উঠিম কলাত, তই নাম চেৰু। ঐচিৰু, ঐচিৰু, ঐচিৰু। সৰু সৰু মাছ, আজি মাছ খাম। বান্ধকবি খাম, আৰু খাম কাৱৈ মাছ। টান টানা, মই ৰেডি শ্বুটিঙলৈ যাবলৈ। বলক যাও আমি শ্বুটিঙত। আহি পাই গলো শ্বুটিঙত। নতুন আৰ্টিষ্ট ঋষভ, হাই কোৱা। আৰু এটা নতুন আৰ্টিষ্ট আছে, এই মুৰ্গী। এই মুৰ্গী এফালে কক কক কৰি দে। এই কক কক কয় নে নকয়? নকয় চাগে। ইটো নতুন আৰ্টিষ্ট কৰ পৰা আহিল? ও আচ্ছা, গাৰ্লফ্ৰেণ্ড বিচাৰি আছে ন? ঋষিৰ বয়ফ্ৰেণ্ড, ঋষিৰ বয়ফ্ৰেণ্ড। এতিয়া ঋষি কত আছে? ঋষি, তোমাক বিচাৰি তোমাৰ বয়ফ্ৰেণ্ডটো আহি গৈছে নহয়? এইটো ঋষি, এইটো ঋষি, ঋষিটো খোলা আছে নহয়? দৰ্জাখন দি থোৱা, ঋষি খোলা আছে। আলু দোকান, আলু লাগে, আলু। পাই গলো ভিতৰ, ইমান আন্ধাৰ মন্ধাৰ কিয়? হাতী আছে, হাতী। হাই হাতী, এইটো কি ওলালে আৰু, এইটো কি হয়? নিগনি চাগে, ডাঙৰ নিগনি। নাজানো কি হয়, হয় কিবা এটা। আন্ধাৰ বন্ধাৰ কৈ থৈছে, লাইট চাইট নাই, পোহৰ হৈ গল। আৰে মোৰ বেমাৰ, পেৰাচিটামল খাইছো, চকু এটা ফুলি আছে। আৰে তুমি উল্টা লগা লিয়া, চিধা কৰিলো। ইয়াতে যিমান মানে বালিকা বকৰা মানে বেলেগে হব লগা থাকে, ভাগটো মানে মোৰ তাতে পৰে, পানীত পৰা, বোকা লগোৱা, মুখখন কলা কৰা। আৰু আজি নকওঁ আৰু, এইটো ভিডিঅ'ত চাব। আজি আমাৰ শ্বুটিঙত
পূজা এডিটিংৰ কাৰণে আহি পালে আমাৰ শ্বুটিঙে হোৱা নাই মোক এফালে অফিচৰ পৰা ফোন কৰি মাতি আছে মই কৈ আছো শ্বুটিঙে হোৱা নাই বজাব মোক কালি অফিচত Few moments later. Come on. Oh my gosh. Bye bye.
ভিডিও তো ভাল লাগিলে লাইক করিব শেয়ার করিব আর কমেন্ট করিব বাই বাই ও আর সাবস্ক্রাইব করিব আকো এবার বাই বাই।